সপোনবোৰক উৰিবলৈ। সপোনবোৰক উৰিবলৈও এখনি আকাশৰ প্ৰয়োজন একো একোটি ঠিকনাৰ, প্ৰয়োজন একো একোটি প্ৰত্যাশাৰ। এই যে আকাশ, এই যে নীলাভৰা আকাশৰ সুবিশাল বুকুৰ ৰস পান কৰি বিভোৰ হোৱা সেউজীয়া পাহাৰ, সকলোকেই লাগে একো একোটি অজুহাত। আচলতে সপোনবোৰ অজুহাত লৈ বিশাল হোৱা একো একোটি উৰণীয়া পক্ষী, যাৰ দেউকাত ফুলি উঠে সোণাৰুৰ হালধীয়া, ফুলি উঠে আবেলিৰ বেলিৰ সুকোমল হেঙুলীয়া। আৰু তেনে একুমুঠি হালধীয়া, তেনে একুমুঠি হেঙুলীয়া সাৱটিয়াই সপোনবোৰ গাঢ় হয় সপোন প্ৰদেশৰ প্ৰতিটো প্ৰভাত, যাৰ গাঢ়তাৰ পৰশ লাগি গাঢ় হৈ উঠে জীৱন প্ৰদেশৰ প্ৰতিগছি বহ্নিমান শিখা, গাঢ় হৈ উঠে সৃষ্টিশীল কঠীয়াৰ সমস্ত সেউজীয়া। অথচ আজি সপোনবোৰ উৰিবলৈ আজি এখনি আকাশৰ অভাৱ সেই প্ৰত্যাশাৰ, যি প্ৰত্যাশাই সপোনৰ দুৱাৰ মুকলি কৰিব পাৰে, যি প্ৰত্যাশাই সপোনৰ প্ৰতিটো ঠিকনাৰ সন্ধান দিব পাৰে। অথচ এখনি আকাশৰ সন্ধানত আজি আমি আমাৰ আকাশখনিকে হত্যা কৰাৰ এক আখৰাত লিপ্ত হৈছোঁ। বাৰে বাৰেই আঘাত হানিছোঁ আমি মৰি মৰি জি থকা আকাশখনিৰ বুকুত আঘাত হানি আমি পুনৰ এখনি আকাশৰ সন্ধান কৰিছোঁ। আমাৰ সপোন সাৱটি লোৱা সেই এখনি আকাশৰ নীলিমা বিচাৰি ফুৰিছোঁ, যি এখনি আকাশৰ প্ৰয়োজন বুলি আমি অনুভৱ সাৱটি ৰাখিছোঁ। কিন্তু আমি বাৰে বাৰেই ব্যৰ্থ হৈছোঁ সেই এখনি আকাশৰ সন্ধান উলিয়াবলৈ, যি এখনি আকাশ আমাৰ প্ৰয়োজন, যি এখনি আকাশৰ বুকুত আমাৰ হেজাৰ সপোনৰ আয়োজন নাই। সেই এখনি আকাশ আজি আমাৰ সন্মুখত নাই। আছে মাথোন এখনি সংকুচিত আকাশ, যাৰ বুকু আজি কদৰ্যময়, যাৰ বুকু আজি ধোঁৱাময়। আচলতে এই আকাশখনিয়েই সেইখনি আকাশ, যিখনি আকাশৰ সন্ধানত আজিও চলাথ কৰিছোঁ আমি আমাৰ চাৰিওদিশ, যিখনি আকাশৰ সন্ধানত প্ৰতি প্ৰহৰেই বিদাৰিছোঁ আমি আমাৰ এই আকাশখনিৰ চতুৰ্দিশ।